নমস্কাৰ প্ৰিয় দৰ্শক, আজি মোৰ সৈতে কাষত আছে জ্যোতিষী ডক্টৰ বলি দেৱী ডামুৰিয়ানী। প্ৰথমতে আপোনাক স্বাগতম জনাইছো আজিৰ অনুষ্ঠানলৈ। আৰু আপোনাক মই সুধিব বিচাৰিছো, এখন ঘৰত বেমাৰ আজাৰ নহবৰ বাবে জ্যোতিষ শাস্ত্ৰৰ মতে কি কি কৰিব পাৰি? নমস্কাৰ, আপোনালোকৰ যদি ঘৰত বেমাৰ আজাৰ হৈ থাকে, যদি আপোনালোকৰ গ্ৰহৰ পজিচন বা গ্ৰহৰ ফালৰ পৰা হৈছে, তেতিয়াহ'লে আপোনালোকে ঘৰৰ দোষ খণ্ডন কৰিব লাগে। যদি নহয় ঘৰৰ দোষ গ্ৰহ ঠিকেই আছে, কিন্তু আপোনালোকৰ ঘৰত বেমাৰ আজাৰ হৈছে, তেতিয়া বাস্তুৰ কাৰণে বহুতখিনি বেমাৰ আজাৰ হয়। তো তেতিয়া বাস্তুৰ আপোনালোকে দিশবিলাক ঠিক কৰিব লাগিব। তেতিয়া বাস্তুৰ দিশবিলাক ঠিক কৰিলেও বেমাৰ আজাৰ বহুত কমিব। যেনেকৈ আগৰ দিনৰ মানুহবিলাকে ধৰক বাহিৰৰ পৰা আহি হাত মুখ ধোৱা বা সেনেকুৱা ধৰণৰ বিভিন্ন নিয়ম নীতি কৰিছিল, সেইবিলাক কৰি আপোনালোকে বেমাৰ আজাৰ দূৰ কৰিব পাৰে। আপোনালোকে বাহিৰৰ পৰা আহি যোনটো আপোনালোকে সদায় ড্ৰেছ বেয় কৰে, এইটো আপোনালোকে ভালকৈ ধুৱক, নহ'লে আপোনালোকে ৰ'দত শুকায়ো এনেকৈ আপোনালোকে বেমাৰ আজাৰ কমাব পাৰে। ঘৰটো চাফ চিকুণ কৰি ৰাখিও আপোনালোকে বেমাৰ আজাৰ দূৰ কৰিব পাৰে। আপোনালোকৰ যদি গ্ৰহৰ কাৰণে শৰীৰত কিবা গ্ৰহৰ কাৰণে আপোনালোকৰ যদি শৰীৰ কিবা দুৰ্বল বা এনেকুৱা ধৰণৰ কিবা বেয়া পাব পৰিছে, তেতিয়াহ'লে খোৱাৰ মাধ্যমতে আপোনালোকে বিভিন্ন ধৰণৰ বস্তু ধৰক খায়ো আপোনালোকে এনেকুৱা ধৰণৰ বস্তুৰ দ্বাৰাই আপোনালোকে শৰীৰটো ঠিক কৰিব পাৰে। আপোনালোকে যিহেতু গ্ৰহৰ আপোনালোকে কালাৰ আছে, সেনেকুৱা ধৰণৰ কালাৰ বা খাদ্য খালেও মানে বহুতখিনি বেমাৰ আজাৰ কমিব। আৰু বা নিমখৰ মাধ্যমেৰে আপোনালোকৰ যদি বিভিন্ন ধৰণৰ এনেই বেমাৰ হৈ থাকে, বেমাৰ নাই কিন্তু বেমাৰ লাগি থাকে, তেতিয়াহ'লে আপোনালোকে দুখন হাতত নিমখ লৈ অকণমান সময় মুঠি মাৰি 10-5 মিনিট থাকিলেও বিভিন্ন ধৰণৰ বেমাৰ আজাৰবিলাক কমিব। আৰু নমস্কাৰ প্ৰিয় দৰ্শক, আজি মোৰ সৈতে কাষত আছে জ্যোতিষী ডক্টৰ বলি দেৱী ডামুৰিয়ানী। প্ৰথমতে আপোনাক স্বাগতম জনাইছো আজিৰ অনুষ্ঠানলৈ। আৰু আপোনাক মই সুধিব বিচাৰিছো, এখন ঘৰত বেমাৰ আজাৰ নহবৰ বাবে জ্যোতিষ শাস্ত্ৰৰ মতে কি কি কৰিব পাৰি? নমস্কাৰ, আপোনালোকৰ যদি ঘৰত বেমাৰ আজাৰ হৈ থাকে, যদি আপোনালোকৰ গ্ৰহৰ পজিচন বা গ্ৰহৰ ফালৰ পৰা হৈছে, তেতিয়াহ'লে আপোনালোকে ঘৰৰ দোষ খণ্ডন কৰিব লাগে। যদি নহয় ঘৰৰ দোষ গ্ৰহ ঠিকেই আছে, কিন্তু আপোনালোকৰ ঘৰত বেমাৰ আজাৰ হৈছে, তেতিয়া বাস্তুৰ কাৰণে বহুতখিনি বেমাৰ আজাৰ হয়। তো তেতিয়া বাস্তুৰ আপোনালোকে দিশবিলাক ঠিক কৰিব লাগিব। তেতিয়া বাস্তুৰ দিশবিলাক ঠিক কৰিলেও বেমাৰ আজাৰ বহুত কমিব। যেনেকৈ আগৰ দিনৰ মানুহবিলাকে ধৰক বাহিৰৰ পৰা আহি হাত মুখ ধোৱা বা সেনেকুৱা ধৰণৰ বিভিন্ন নিয়ম নীতি কৰিছিল, সেইবিলাক কৰি আপোনালোকে বেমাৰ আজাৰ দূৰ কৰিব পাৰে। আপোনালোকে বাহিৰৰ পৰা আহি যোনটো আপোনালোকে সদায় ড্ৰেছ বেয় কৰে, এইটো আপোনালোকে ভালকৈ ধুৱক, নহ'লে আপোনালোকে ৰ'দত শুকায়ো এনেকৈ আপোনালোকে বেমাৰ আজাৰ কমাব পাৰে। ঘৰটো চাফ চিকুণ কৰি ৰাখিও আপোনালোকে বেমাৰ আজাৰ দূৰ কৰিব পাৰে। আপোনালোকৰ যদি গ্ৰহৰ কাৰণে শৰীৰত কিবা গ্ৰহৰ কাৰণে আপোনালোকৰ যদি শৰীৰ কিবা দুৰ্বল বা এনেকুৱা ধৰণৰ কিবা বেয়া পাব পৰিছে, তেতিয়াহ'লে খোৱাৰ মাধ্যমতে আপোনালোকে বিভিন্ন ধৰণৰ বস্তু ধৰক খায়ো আপোনালোকে এনেকুৱা ধৰণৰ বস্তুৰ দ্বাৰাই আপোনালোকে শৰীৰটো ঠিক কৰিব পাৰে। আপোনালোকে যিহেতু গ্ৰহৰ আপোনালোকে কালাৰ আছে, সেনেকুৱা ধৰণৰ কালাৰ বা খাদ্য খালেও মানে বহুতখিনি বেমাৰ আজাৰ কমিব। আৰু বা নিমখৰ মাধ্যমেৰে আপোনালোকৰ যদি বিভিন্ন ধৰণৰ এনেই বেমাৰ হৈ থাকে, বেমাৰ নাই কিন্তু বেমাৰ লাগি থাকে, তেতিয়াহ'লে আপোনালোকে দুখন হাতত নিমখ লৈ অকণমান সময় মুঠি মাৰি 10-5 মিনিট থাকিলেও বিভিন্ন ধৰণৰ বেমাৰ আজাৰবিলাক কমিব। আৰু